নমস্কার, টাইম এতলৈ মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা জনাইছো। সাংসদ পদ ঘূৰি আহিব নেকি ৰাহুল গান্ধীৰ, কিয়নো আজিৰ দিনটোত গুজৰাট উচ্চ ন্যায়ালয়ত আছে গুৰুত্বপূৰ্ণ ৰায়দানৰ দিন। ৰাহুল গান্ধীৰ সাংসদ পদ ঘূৰি আহিব নেকি তাক লৈও এতিয়া চৰ্চা দেখিবলৈ পোৱা গৈছে, কিয়নো মোদীৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰি সাংসদ পদ গৈছিল ৰাহুল গান্ধীৰ, কিয়নো তেওঁ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক অপমান কৰিছিল। এই মুহূৰ্তত ফুল প্লেট গ্ৰাফিক্সত সেই খবৰ আমি আপোনালোকক জনাবলৈ বিচাৰিছোঁ। মোদী উপাধিক লৈ সাংসদ পদ গৈছিল ৰাহুল গান্ধীৰ। আজি ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ সন্দৰ্ভত গুজৰাট উচ্চ ন্যায়ালয়ে দিব ৰায়। ৰাহুল গান্ধীৰ শাস্তি প্ৰত্যাহাৰ কৰাৰ সন্দৰ্ভত আবেদন দাখিল কৰিছিল ৰাহুল গান্ধীৰ অধিবক্তাই। এই আবেদন সন্দৰ্ভত আজি গুজৰাট হাইকোৰ্টে দিব ৰায়। জাষ্টিচ হেমন্ত প্ৰিছেক বিচাৰপীঠে দিব এই ৰায়দান। 2019ৰ লোকসভা নিৰ্বাচনৰ সময়ত এক জনসভাত মোদী উপাধিক লৈ বিতৰ্কিত মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে। চুৰটৰ নিম্ন আদালতে এই মন্তব্য সন্দৰ্ভত দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীক। সাংসদ পদ খাৰিজ কৰিছিল ৰাহুল গান্ধীৰ। জনাই গৈছোঁ সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, আজি ৰাহুল গান্ধীৰ বিৰুদ্ধে মানহানিৰ গোচৰ সন্দৰ্ভত গুজৰাট উচ্চ ন্যায়ালয়ে দিব গুৰুত্বপূৰ্ণ ৰায়। মোদী উপাধিক লৈ সাংসদ পদ গৈছিল ৰাহুল গান্ধীৰ। ৰাহুল গান্ধীৰ শাস্তি প্ৰত্যাহাৰ কৰাৰ সন্দৰ্ভত আবেদন দাখিল কৰিছিল আদালতত। এই আবেদন সন্দৰ্ভত আজি গুজৰাট হাইকোৰ্টে দিব ৰায়। জাষ্টিচ হেমন্ত প্ৰিছক বিচাৰপীঠে দিব ৰায়। 2019ৰ লোকসভা নিৰ্বাচনৰ সময়ত এক জনসভাত মোদী উপাধিক লৈ মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে। চুৰটৰ নিম্ন আদালতে এই মন্তব্য সন্দৰ্ভত দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীক। জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ, ৰাহুল গান্ধীৰ শাস্তি প্ৰত্যাহাৰ কৰাৰ সন্দৰ্ভত আবেদন দাখিল কৰিছিল গুজৰাট আদালতত, আৰু সেই আবেদন সন্দৰ্ভত আজি গুজৰাট হাইকোৰ্টে দিব ৰায়। জাষ্টিচ হেমন্ত প্ৰিছক বিচাৰপীঠে দিব ৰায়। 2019ৰ লোকসভা নিৰ্বাচনৰ সময়ত এক জনসভাত মোদী উপাধিক লৈ বিতৰ্কিত মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে। চুৰটৰ নিম্ন আদালতে এই মন্তব্য সন্দৰ্ভত দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীক। সাংসদ পদ খাৰিজ কৰিছিল ৰাহুল গান্ধীক।